চাৰিওফালে পানী কেৱল পানীহে থাকিব চাৰিওফালে পানী হলে আমি কেনেকৈ জীয়াই থাকিম এয়া অসম্ভৱ মাতৃ দেৱী সম্ভৱ পুত্ৰ তোক মই বৰ দিছো সকলোতে তই মুক্তভাৱে বিচৰণ কৰিব পাৰি মহানৱৰ্তী কোলেও তোক মৃত্যু ঘটাব নোৱাৰে যা তোৰ সৰ্ব শৰীৰ মই বৰ্জমন আদেশ মতে কাম কৰিব লাগিব পুত্ৰ অলপ দিনৰ পাছতে পৃথিৱীত মহাপ্ৰলয় ঘোষণা হ'ব আৰু সেই মহাপ্ৰলয় বেদাংগ কৃষ্টি সভ্যতা সকলোবোৰ পানীৰ তলত ডুব যাব আৰু সেই সকলোবোৰ তই সংগ্ৰহ কৰি ৰাখিব লাগিব আৰু পাছৰ কল্পটোৰ পাতনি মেলি সৌ দেৱতা সৌ দেৱতাত গৈও উচ্চ আসন লাভ কৰিব পাৰি মাতৃ দেৱী হ'ল মোক আমাৰ ৰক্তভৰ পুত্ৰ মোৰ অমৰত্ব বৰ্জন ক্ষমতা নাই তথাপিতো তোক মই যি বৰ দিছো সেই একেবাৰে অমৰত্ব নিচিনা বিষ্ণুৰ সুদৰ্শন মহানৱৰ্তী কোলেও তোক মৃত্যু ঘটাব নোৱাৰে যা এতিয়া ধুমুহাত কৰ্তব্যত মাতৃ দেৱী কিমান মই এই সৃষ্টিত জনতা মাতৃ কিমান পুত্ৰ তোক মই মোৰ ডিঙিৰ হাড়ৰ পৰা স্বজন কৰিছো আৰু তোৰ মুখমণ্ডল দেখিবলে ঘোঁৰাৰ দৰে সেইবাবে তোৰ নাম হব তোৰ নাম হব তোমাৰ ওচৰত আছে মোৰ এটি অনুৰোধ প্ৰকাশ কৰা পুত্ৰ মই মোৰ বংশ বিস্তাৰ কৰিব বিচাৰো সেই হেতুকে মোক সুন্দৰী ৰমণীৰ আৱশ্যক সুন্দৰী ৰমণীৰ সন্ধান দিয়া মাতৃ পুত্ৰ তই ঠিকেই ভাবিছ শুন পুত্ৰ এই পৃথিৱীত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান জ্ঞানী মানি সুন্দৰী ৰমণী কোনোৱেই নাই গতিকে যা চলে বলে কিংবা
তৌ কলে হলেও তই সৰস্বতীক বিবাহ কৰবি যা চলে সৰস্বতীক তই বিবাহ কৰবি ব্রাহ্মণ কন্যা সরস্বতী মহাপ্রলয় এই সৃষ্টি হব মহাপ্রলয় মহাপ্রলয় এই হয় দৈত্য এই হয় দৈত্যের জীবিত থাকা অবস্থাকে এই সৃষ্টি